ত্রিপুরার নির্বাচনত আছিল আর ত্রিপুরার নির্বাচনের পিছত পুনে পুনে মই ইয়ালে আহিলো আর আহি যেটু দেখিলো সেটো হৃদয় থকা মানুষের কঠোর অন্তরের মানুষ কানি উঠিব লড়া ছোৱালী কান্দুনটো আছেই মহিলাগৰাকী এগৰাকী আহি কলে যে মোর স্বামী নাই মই বিধবা মোর ছোৱালী এজনী ক্লাস নাইনত পড়ে এতিয়া মোর ঘরটো ভাঙি গুছি গল বুলডেজার লগাই ভাঙি গুছি গল এতিয়া মোর থাকিবলে ত্রিপাল এখন তো নাই নাই মই মুকলি আকাশের তলত থাকিবলগীয়া হয়েছে খাবলৈ নাই মই এখন ঠান্ডাত মই এনেকে আছো তেতিয়া মই রাতি আহিলো রাতিটো পুনে পুনে ইয়ালে আহিছো আমি সৰুকৈ এখন কম্বল এখন এখন দিলো যাতে রাতিটো তেওঁলোকে কটায় আর এতিয়া মই ৰাতিপুৱা ইয়ালে আহিছো রাখি যাতে একেটা দিন অন্তত তেওঁলোকে খোৱা বোৱাৰ ব্যৱস্থা কৰে যাওঁতে যি দেখিলো যে মহিলাবিলাকে ট্ৰেক্টৰত উঠি কবাত উঠি তেওঁলোকে নিজৰ পৰিয়ালক কবাক ফোন কৰিছে যে ৰাতিটো আমাক থাকিব দিয়ক ৰাতিটো আমাক থাকিব দিয়ক এই কথা বতৰাবিলাক বহুতে বুজি নাপায় মই ভাবিছোঁ যে এনেকুৱা কাম তেনেকৈহে কৰিব পাৰে আৰু ইয়াত মানুহে কৈছে যে যিবিলাক মানুহে আগতে হত্যাৰ লগত জড়িত যিবিলাক মানুহ আগতে তেজ দেখিছে এটা তেজ পিপাসু তেজ লাগে তেওঁলোকক আৰু সেইকাৰণে মানুহক গুলিয়াই দিয়ে মানুহৰ ঘৰ ভাঙি দিয়ে আজি আপোনালোকে চাওক মোৰ অটল বিহাৰী বাজপেয়ী বিজেপিৰ নেতা আছিল আমাৰ সকলোৰে প্ৰধানমন্ত্ৰী আছিল মোৰ তেওঁলৈ মনত পৰে আজি যদি তেওঁ থাকিলেহেঁতেন আমাৰ মুখ্যমন্ত্ৰীক কিনাৰত বহাই ক'লেহেঁতেন যে ৰাজধৰ্ম পালন কৰক আৰু ক'লেহেঁতেন ইউ আৰ নট ডিজাৰ্ভ টু বি এ চিফ মিনিষ্টাৰ আপোনাৰ যিটো মানসিকতা সেই মানসিকতা চিফ মিনিষ্টাৰ মানসিকতা নহয় আপুনি সকলোকে সমানে চাব পৰা নাই আপুনি ৰাজ্যখন ভালকৈ চলাব পৰা নাই আপুনি ৰাজধৰ্ম পালন কৰক বুলি আজি বাজপেয়ী ডাঙৰীয়াই জীৱিত থকা অৱস্থা জীৱিত থকা হ'লে নিশ্চয়কৈ ক'লেহেঁতেন আমি বহুত আমি আগতে চিনেমা চাইছিলোঁ চিনেমাত দেখিছিলোঁ যে কিছুমান হেৰি থাকে ড্ৰাকুলা ড্ৰাকুলা থাকে ড্ৰাকুলাৰ আপোনাৰ নখবিলাক ৰাতি ডাঙৰ হৈ যায় চুলিবিলাক গাৰ নোমবিলাক ডাঙৰ হৈ যায় আৰু তেওঁলোকে তেজ বিচাৰি ঘূৰি ফুৰে এতিয়া যেন তেনেধৰণৰ এটা অৱস্থা হৈছে ড্ৰাকুলা যেন আমাৰ ঘূৰি ফুৰিছে ইয়াত তেনেকুৱা ধৰণৰ এটা কৰা লাগিছে সেইকাৰণে মুখ্যমন্ত্ৰী ডাঙৰীয়াই কথাই খুব ৰজে মুখ্যমন্ত্ৰী ডাঙৰীয়াই এতিয়া কোনোবাই জিকিব বুলি কয় জিকি যায় কোনোবাই হাৰিব বুলি কয় হাৰে মুখ্যমন্ত্ৰী ডাঙৰীয়াই কোৱাৰ লগে লগে ৰাজ্যসভাত যোনে যিমান ভোট পাব লাগে সিমান ভোট পায় মুখ্যমন্ত্ৰী ডাঙৰীয়াই আৰু এটা কথা কৈছিল যে পাপ কৰিলে বোলে কেঞ্চাৰ হয় মই ভাবিছোঁ যে ভগৱান ঈশ্বৰে যদি সেই কথাটো মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ মানে তেতিয়াহ'লে এই যে পাপ সেই যে নিজৰ স্বামীৰ যে লৈ গুচি গৈছে আহি যে আপোনাৰ আহি যে আমাৰ মানুহবিলাকে ঠাণ্ডাত কপকাই আছে নিশ্চয়কৈ ইয়াৰ বিচাৰ আমাৰ ঈশ্বৰে ভগৱানে নিশ্চয়কৈ কৰিব আজি চাওক আপোনাৰ এই যি আমাৰ বাল্য বিবাহৰ কথা লৈ লাগিছিল আজি হাইকোৰ্টতো আজি মাননীয় ন্যায়াধীশে কনভাৰ্চেশ্যনত ক'বলগীয়া হৈছে যে সকলোৰে পৰিয়াল আছে আপোনালোকৰো পৰিয়াল আছে এনেধৰণৰ কথা বতৰাবিলাক তেওঁ সমালোচনা আলোচনা কৰিছে গতিকে এই কথা বতৰাবিলাক আজি আপোনালোকে দেখিছে যে এইবিলাক যদি পাপ হয় নিশ্চয়কৈ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ সেই কথাবিলাক ফলিয়াব আৰু নিশ্চয়কৈ আমি এই কথাবিলাক দেখা পাম আজি যিটো কৈছে যে ড্ৰাকুলা আজি আমাৰ আজি আপোনাৰ ধৰি লওক তেজ ভাল পোৱা মানুহ কাৰণ এইবিলাক কথা সেইবিলাকেহে কৰিব পাৰে যোনে আগতে হত্যাৰ লগত জড়িত আছিল কিন্তু শাস্তি নহ'ল গতিকে আৰু তেওঁ ক্ৰাইম কৰিবলৈ মন যায় এনেধৰণৰ কথা বতৰা হৈছে বুলি আজি বহুতে প্ৰশ্ন কৰে থেংক ইউ